নমস্কাৰ। আজি মই বিৰিয়ানীৰ ৰেচিপি এটা আপোনালোকৰ আগত দেখাব চেষ্টা কৰিছোঁ। ফাৰ্ষ্ট বনাব চেষ্টা কৰিছোঁ বিৰিয়ানী। চাওঁচোন কেনেকুৱা হয়। চাওক, মই ইয়াত পিঁয়াজ লৈছোঁ কাটি, বিলাহী, নহৰু, আদা আৰু নেমু, আৰু ইফালে আলু মই বইল কৰি লৈছোঁ অলপমান নিমখ আৰু হালধি দি, সেইকাৰণে হালধীয়া হৈ আছে। আৰু মই মিক্সাৰত এতিয়া পিঁয়াজ দিম, বিলাহী আৰু নহৰু আৰু আদা এইখিনি মই দি পেষ্ট বনাই ল'ম। পিঁয়াজ আধা দিছোঁ কাৰণ আধা মই ভাজি ৰাখিম ৰঙা কৰি। এতিয়া চাওক, এইখিনি মই পেষ্ট বনাই ল'ম। আৰু আনফালে মই মাংসখিনিও মছলা মিক্স কৰি ঢাকি ৰাখিছোঁৱেই, সেইখিনি আপোনালোকক দেখাবলৈ নহ'ল। এতিয়া চাওক, কেৰাহী বহাই দিলোঁ, তেল দি দিছোঁ। তেল গৰম হোৱাৰ লগে লগে তাতে পিঁয়াজ দিলোঁ। পিঁয়াজখিনি মই ৰঙা কৰি ভাজি এইখিনি নমাই থৈ লওঁ। তাৰপাছত সেই ৰখি যোৱা তেলখিনিতে মই দি দিছোঁ অলপ গৰম মছলা আৰু তেজপাত। তাৰ পাছতে মই সেই যে পেষ্ট বনাই থৈছিলোঁ, সেই পেষ্টখিনি ইয়াতে দি দিম। পেষ্টখিনি দি ভাজিম অলপ, যেতিয়ালৈকে পানীটো মাৰ নাযায়। এতিয়া চাওক, অলপ জিৰা পাউডাৰো দি দিছোঁ। এইখিনি অলপ ভাজি থাকিব লাগিব যেতিয়ালৈকে পানীটো মাৰ নাযায়। আৰু পানীটো মাৰ গ'লে তাত অলপমান গৰম পানী দি এইখিনি অকণমান আকৌ উতলাম। তাৰপাছতে মাংসখিনি দিব পাৰিম। আৰু আনফালে মই কুকাৰত অলপ পানী গৰম কৰি তাত মই পাঁচফোৰণ দিছোঁ আৰু ঘিউ অলপ দি দিছোঁ যাতে সোৱাদটো ভাল হয়। আৰু চাউলখিনি মই ধুইয়ে থৈ দিছোঁ। আৰু এইখিনি পানীখিনি যেতিয়া উতল আহিব, উতল অহাৰ পাছত মই তাতে চাউলখিনি দি দিম। আৰু যে মই নেমু কাটি থৈছিলোঁ, সেই নেমু মই চেপি দিছোঁ। আপোনালোকেও পানী অনুসৰি দিব, কাৰণ আমি চাউল যিমান দিম তাৰ অনুসৰি আমি পানীৰ পৰিমাণটো দিম। আৰু আমি দুজনেই, গতিকে মাংসও কম আৰু আমাৰ চাউলো কম হ'ব, গতিকে পানী সিমানখিনি দিয়া নাই। চাওক, মই কেঁচা জলকীয়াও দি দিছোঁ তাতে। আৰু এতিয়া চাউলখিনি বহাই দিলোঁ। আৰু আনফালে মই মাংসখিনিও ভাজিছোঁ। মাংসখিনি মই ভালদৰে ভাজি ল'ম যেতিয়ালৈকে মাংসখিনি যিটো মছলাখিনি লাগি নাযায়, যাতে মাংসত মছলা আৰু নিমখ সোমাই যায়, তেতিয়ালৈকে ভাজিলোঁ। তাৰপাছত মই পানী দিলোঁ। আৰু চাওক, আনফালে মোৰ এইখিনি হৈ গ'ল। এইখিনিয়ে পানীটো কাঢ়ি থৈ দিছোঁ কাৰণ যাতে ধুনীয়াকৈ শুকাই যায়। তাৰপাছত চাওক, মই মাংসখিনি দি দিলোঁ। দি পেলাই অলপ সময়, সেইখিনি আপোনালোকক দেখাবলৈ নহ'ল, অলপমান বিৰিয়ানী মছলা আৰু অলপ ঘি দি পেলাই মই চাউলখিনি দি অলপ সময় ঢাকনা মাৰি ৰাখিলোঁ। তাৰপাছতহে মই লৰাই দিলোঁ। এয়া চাওক, আমাৰ খাবৰ কাৰণে ৰেডি হৈ গ'ল।